সন্মুখত লোকসভা নিৰ্বাচন বিভিন্ন দলে ন ন কৌশল আৰম্ভ কৰিছে ভোটাৰৰ মাজত যোৱাৰ বাবে আৰু বিজেপিয়ে সকলো দলক নিস্তেজ কৰিবলৈ বিভিন্ন কৌশল অৱলম্বন কৰা পৰিলক্ষিত হৈছে আৰু তেওঁলোকে নিজা কৰ্মীসকলৰ মাজত আৰু কৰ্মীসকলৰ ঘৰত তেওঁলোকে ঘৰে ঘৰে পতাকা উত্তোলন এক কাৰ্যসূচী আৰম্ভ কৰিছে আৰু এই কাৰ্যসূচীৰ দায়িত্ব আগভাগ লৈছে দায়িত্ব লৈছে মুদৈবৰি সমষ্টিৰ কাৰ্যবাহী সদস্য দিগন্ত বৰুৱাই ওদালগুৰি জিলাৰ সমগ্ৰ ওদালগুৰি জিলাত দায়িত্ব অৰ্পণ কৰিছে দিগন্ত বৰুৱাক আৰু দিগন্ত বৰুৱাই বিভিন্ন মানুহৰ ঘৰে ঘৰে এইদৰে বিজেপিৰ যিখন পতাকা সেই পতাকাখন ঘৰে ঘৰে উত্তোলন কৰিছে আৰু কৰ্মীসকলক একত্ৰিত কৰি বিজেপিক বিজয়ী কৰি অন্য দলক নিস্তেজ কৰিবলৈ এক কৌশল অৱলম্বন কৰিছে আৰু মোৰ লগত এই মুহূৰ্তত কাৰ্যবাহী সদস্য দিগন্ত বৰুৱা আছে কিদৰে কৌশল কৰিছে আৰু কেনেকুৱাকৈ ৰাইজৰ মাজলৈ গৈছে মই তেওঁৰ পৰা পোনে পোনে জানিবলৈ চেষ্টা কৰিম কি ক'ব অন্য দলক নিস্তেজ কৰিবলৈ আচলতে বিভিন্ন কৌশল অৱলম্বন কৰা পৰিলক্ষিত হৈছে বিজেপি দলে তো সেই আমাৰ দলীয় এটা নিৰ্দেশ আছিলে প্ৰত্যেকঘৰ ভাৰতীয় জনতা পাৰ্টীৰ কৰ্মীৰ ঘৰত আমাৰ দলীয় পতাকা উত্তোলন কৰা আৰু আমাৰ বুথ সভাপতিৰ ঘৰত গাঁৱত কেন্দ্ৰীয়ভাৱে বুথ আমাৰ দলীয় পতাকা উত্তোলন কৰা মই আজি একশ পাঁচ নম্বৰ টোকানকা প্ৰাথমিক বিদ্যালয় যি বাওঁফালৰ বুথ এই বুথৰ সভাপতি কংগ্ৰেছ ৰাভাদেৱৰ ঘৰত দলীয় পতাকা আমি উত্তোলন কৰিলোঁ আৰু এই পতাকা উত্তোলন কৰি আগন্তুক যি নিৰ্বাচন আমাৰ লোকসভা নিৰ্বাচন নিৰ্বাচনৰ আমাৰ এন ডি এৰ মনোনীত প্ৰাৰ্থী আমাৰ জ্যেষ্ঠ কৰ্ম কৰ্মী সন্মানীয় দিলীপ শইকীয়াদেৱক আমি যাতে পুনৰবাৰ সাংসদ হিচাপে নিৰ্বাচিত কৰি পঠিয়াব পাৰোঁ সেইটো আমি গাঁৱে ভূঞে আহি আমি প্ৰচাৰ আমি কাৰ্য চলাইছোঁ আৰু এইবাৰ নিৰ্বাচনটোৱে আমি অকণমান ব্যতিক্ৰম ৰুমত মাননীয় আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে আমাক নিৰ্দেশ দিছে এইবাৰ নিৰ্বাচনটো মানে ৰাস্তাত নহ'ব মানুহৰ ঘৰে ঘৰে আমি প্ৰচাৰ কৰিব লাগিব আৰু তেওঁৰ নিৰ্দেশ মানি আমি ঘৰে ঘৰে আমাৰ ডক্টৰ আমাৰ অসম ৰাজ্য চৰকাৰৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱ চৰকাৰৰ যি জনমুখী আঁচনি সেই আঁচনিসমূহ আমাৰ কেন্দ্ৰ মাননীয় নৰেন্দ্ৰ মোদীদেৱৰ চৰকাৰৰ যি আঁচনি আমাৰ সেই আঁচনিসমূহ ঘৰে ঘৰে পাইছেনে নাই প্ৰত্যেক গাঁৱলৈ আহিছেনে নাই আঁচনি সেইবিলাক আমাক বিচাৰ সচাৰ ল'বৰ কাৰণে আমাক তেওঁলোকে আমাক ঘৰে ঘৰে যাব দিছে আৰু এই বিষয়ত নিৰ্বাচনৰ প্ৰচাৰ কাৰ্যটো আমি ঠিক সেনেদৰে আমি কৰিম আমি আজিৰ পৰাই এই প্ৰচাৰ কাৰ্য আৰম্ভ কৰিছোঁ আৰু আমি নিশ্চিত এই মঙলদৈ আগৰ মঙ্গলদৈ সমষ্টি এতিয়া দৰং ওদালগুৰি সমষ্টি এই সমষ্টিটোত বিগত আমি চাৰিটা বৰ্ষ বিছ বছৰ ধৰি ভাৰতীয় জনতা পাৰ্টীৰ দখলত আছে আৰু এইবাৰো ইয়াৰ হেৰি নহ'ব এইবাৰ আমি আকৌ পঁচিছ বছৰৰ কাৰণে আমি আগবাঢ়িছোঁ ৰূপালী জয়ন্তী পাতিবৰ কাৰণে আমি আগবাঢ়িছোঁ আমাৰ প্ৰাৰ্থী সন্মানীয় দিলীপ শইকীয়াদেৱক আমি পুনৰবাৰ সাংসদ হিচাপে জয়ী কৰিয়েই কেন্দ্ৰৰ নৰেন্দ্ৰ মোদীদেৱক আকৌ ভাৰতৰ প্ৰধানমন্ত্ৰী পতাৰ কাৰণে আমি পন লৈছোঁ আপোনালোকে বিভিন্ন অভিলাষী আঁচনি মানুহৰ মাজত বিলাই দিছে তাৰপিছতো কিন্তু আশ্বস্ত হ'ব পৰা নাই নেকি কৰ্মীসকলৰ মাজত যে ভোট আপোনালোকে পাব নাই যিহেতু তেওঁলোকৰ ঘৰে ঘৰে পতাকা উত্তোলন কাৰ্যসূচী লৈছে বা বিভিন্ন ঘৰে ঘৰে কাৰ্যসূচী নাই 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 দলীয় সেইটো আশ্বস্তটো আমি আশ্বস্ত হয় এই চৰকাৰ ৰাজ্য চৰকাৰে হওক বা কেন্দ্ৰীয় চৰকাৰে এনেকুৱা জনমুখী আঁচনি আপোনালোকৰ ইয়াত অহা নাই আপোনালোকে এই গাঁৱৰ ৰাস্তা চাওক আজি চি চি ব্লক ৰাস্তা অকল মানুহৰ পাৰ্চনেল ডেভেলপমেণ্টটো সামূহিক উন্নয়নটো ডাঙৰ কথা আমাৰ ৰাস্তা ঘাট হওক আপোনাৰ নামঘৰ হওক বা আমাৰ স্কুল কলেজ হওক আজি ইয়াত কিন্তু বহুত উন্নত হ'ল আমি ইয়াতেও যিহেতু ব্ৰিটিচিৰ বাসিন্দা হয় আমি ইয়াৰ পৰা আগতে দেখিছোঁ আজি দুহেজাৰ চৈধ্য চনৰ আগৰ কথাখিনি আপোনালোকে চাওক ইয়াত গুলী বাৰুদৰ শব্দত ইয়াত সন্ত্ৰাস দুয়োপক্ষৰ সন্ত্ৰাস আৰ্মি এফালে আহে এফালে সন্ত্ৰাসবাদী আহে তো সেই সন্ত্ৰাস আমাৰ ইয়াত বন্ধ হৈছে আমি এটা মুক্ত জীৱন যাপন কৰিবৰ কাৰণে আমি আগবাঢ়িছোঁ তো কেন্দ্ৰত যদি বিজেপি চৰকাৰ নাহি লয় এই মুক্ত বাতাৱৰণ কিন্তু আমি নাপালোঁ ইয়াত এতিয়া শান্তি বিৰাজ কৰিছে ইয়াত আমাৰ বন্ধ ঘোষণা নহয় আমি মুক্ত মানে ইয়াত পঢ়া শুনা ল'ৰা ছোৱালী আগতকৈ ভাল হ'ল কাৰণ আমি আমি সৰু অৱস্থাত থাকোঁতে আমি বেছি দিনেই আমি স্কুললৈ যাব পৰা নাই প্ৰত্যেক দিনেই বন্ধ থাকে সেই বন্ধ কিন্তু এতিয়া নাই তো আমি সেইকাৰণে আশা ৰাখিছোঁ এই শান্তি প্ৰক্ৰিয়াটো স্থায়ী যাতে বৰ্তি থাকে স্থায়িত্বটো থাকে সেইকাৰণে আমাৰ এই অঞ্চলৰ ৰাইজে বিজেপিক ভোট দিব লাগে এই শান্তি প্ৰক্ৰিয়াটো যাতে ব্যাহত নহয় মই ৰাইজক আহ্বান জনাইছোঁ মই প্ৰত্যেক ঘৰৰ মানুহতে কৈছোঁ যদি আমি শান্তিত বসবাস কৰিব লাগে তেতিয়াহ'লে কেন্দ্ৰত বিজেপি চৰকাৰকে আমি আনিব লাগিব এই আপোনাৰ দুৰ্গা দাস বড়ো আছে বি পি এফৰ মাধৱ ৰাজবংশী আছে কংগ্ৰেছৰ তেওঁলোকে প্ৰত্যাহ্বান জনাব নোৱাৰিব নেকি তো তেওঁলোকে কি প্ৰত্যাহ্বান জনাব পাৰিব সেইটো মই নাভাবোঁ বা প্ৰত্যাহ্বানটো তেওঁলোকৰ পৰা নাহে কাৰণ ইয়াৰ আগতো তেওঁলোকে ইলেকশ্যন খেলিছিল তেওঁলোক আমাৰ লগত হাৰিছে প্ৰায় চাৰিবাৰে তেওঁলোকে হাৰিছে তো এইবাৰ পঞ্চমবাৰো তেওঁলোকে হাৰিব তো সেইটো আমি নিশ্চিত আৰু আমাৰ ইয়াৰ ৰাইজে ভাৰতীয় জনতা পাৰ্টীকে আকৌ সাংসদ হিচাপে নিৰ্বাচিত কৰি পঠাব কেনেকুৱা প্ৰস্তুতি কেনেকুৱা নিৰ্বাচন আপুনি যিহেতু সভাপতি এগৰাকী এই অঞ্চলৰ প্ৰস্তুতি খুব সুন্দৰভাৱে চলি আছে আমি দলীয় কৰ্মীসকলক মানে খুব উৎসাহিত জনাই আছোঁ আৰু দলে যিখিনি আমাক দায়িত্ব দিছে যিখিনি কাৰ্যসূচী দিছে সেইখিনি আমি সফলতাৰে আমি পালন কৰি আছোঁ আৰু এইবাৰ আমি এই যে আমি যে চাৰিশ পাৰ হ'ম এইবাৰ নিৰ্বাচনত তাৰে এটা অংশ হিচাপে আমি দৰং ওদালগুৰি ওদালগুৰি চিটটো আমি বিজেপিৰ পাম এটা অংশ হিচাপে আমি দৰং ওদালগুৰি চাৰিশ ভিতৰত থাকিব দিলশকীয়া থাকিব ইয়াতে কি অন্য দলৰ মানুহ নাই নেকি আছে তথাপি মানে অন্য দলৰ মানুহ আছে যদি আমাৰ বিজেপি প্ৰাৰ্থীৰ ফালে বেছিয়ে আছে বেছিয়ে আছে ইয়াতে উন্নয়নৰ উন্নয়নৰ কাম কিমান হৈছে আপোনালোকৰ আমাৰ ইয়াতে উন্নয়নৰ কাম ৰাস্তা আৰু নামঘৰ বৰ্তমান স্কুল আছিলে স্কুলটো বাৰু কিবা কাৰণত নাইকিয়া হৈছে সেইটো স্বাভাৱিক কথা কিন্তু বাহিৰা ৰাস্তা ঘাট উন্নয়ন হৈছে ৰাস্তা ঘাট কিন্তু উন্নয়ন হৈছে এটা কথা ক'ব লাগে যে এইসকল লোক ওলাই আহিছে এই মহিলাসকল ওলাই আহিছে আৰু এইবাৰ বিজেপিয়ে এটা মিছন লৈছে যে আচলতে মহিলাসকলক আগত ৰাখি আচলতে তেওঁলোকে নিৰ্বাচনটো খেলিব বিচাৰিছে আৰু এইসকল মহিলা ওলাই আহিছে ওলাই আহি তেওঁলোকে যিসকল যিসমূহ বিজেপিৰ অভিলাষী আঁচনি আছিলে বা সেই আঁচনিসমূহ আচলতে ৰাইজৰ মাজলৈ উলিয়াই নিবলৈ আচলতে এইসকল মহিলা ওলাই আহিছে আৰু ঘৰে ঘৰে যি পতাকা উত্তোলন আছিলে যে যি বিজেপিৰ যি দলীয় পতাকা তেওঁলোকে ওলাবলৈ যি এটা কাৰ্যসূচী লৈছিলে আৰু সেই কাৰ্যসূচীত এইসকল লোকে সফল ৰূপায়ণ কৰিবলৈ এইসকল মহিলা ঘৰে ঘৰে ওলাই অহা পৰিলক্ষিত হৈছে